সকলোকে মই দিব্য পুনৰবাৰ আপোনালোকক স্বাগতম জনাইছোঁ মোৰ এটা নতুন ভিডিঅ'লৈ। আজি দেওবাৰ আমি ফুৰিবলৈ যাবলৈ ওলাইছোঁ। ক'ত ফুৰিবলৈ যাবলৈ ওলাইছোঁ চাই থাকক মোৰ লগতে। আৰু মোৰ লগত এইসকল আহিছে, তেওঁলোকে ৰৈ আছে গাড়ীলৈ। অলপ দেৰি পিছত গাড়ী আহিব আৰু আমি সকলোৱে গাড়ীত উঠি যাম। এই নিৰ্মালী, হাই থাকোঁ, পল্লৱী, মনীষা, সুস্মি, এইফালে খুৰী, হৰুৱাই, ডাঙৰ, আমি চব ওলাইছোঁ আৰু আমাৰ গাড়ী আহি গ'ল। আমি চব উঠি লৈছোঁ পিছফালে। চবেই হাই এটা কৰি দিয়া। আমি গোটেইবোৰ ওলাইছোঁ আৰু লগ পাই আছোঁ আকৌ গৈ। তাৰপিছতে যাম আৰু অলপ দূৰ আছে, অলপ দূৰ মানে আছে আৰু বহুতখিনিয়ে আছে। আমি জয়লৈ যাম। গৰমৰ মাজতো আহি আছে আমি গোটেইবোৰ। ৰ'দ পৰিছে ন ইফালে যে, ইফালে ৰ'দ পৰিছে। যাওঁতে আমি ৰাস্তাত মহ দেখিছোঁ। মহটো কিবা আজিকালি আমাৰ কাৰণে আপুৰুগীয়া সম্পদ হৈ পৰিছে। এতিয়া আমি গৈ অৰুণাচল সোমাই গ'লোঁ। আমি যিহেতু বৰধুমচাৰ ফালৰ পৰা গৈছোঁ সেইকাৰণে আমি নামচাই পাই গ'লোঁ। এতিয়া আমি আকৌ নামচাইৰ পৰা ঘূৰি যাম ডিৰাগ গেটলৈ। ডিৰাগ গেটত গৈ পাছ বনাম, তাৰপিছতে আমি আমাৰ লক্ষ্যস্থানলৈ আকৌ গৈ থাকিম। অৰুণাচলৰ প্ৰাকৃতিক সৌন্দৰ্য সঁচাকৈ ক'বলগীয়া, ধুনীয়া, চাই হেঁপাহ নপলায়। আপোনালোকে চাই থাকক অৰুণাচলৰ প্ৰাকৃতিক সৌন্দৰ্য মোৰ লগতে। হাই, এইবাৰ আমি আহি পেলাই ডিৰাগ গেট পাই গ'লোঁ। সেই পাৰ্চ কাটিবলৈ গৈছে আৰু আমি এইফালে গোটেইবোৰ বহি আছোঁ। আমি এইফালে মানে বৰডুমচা হৈ আহিলোঁ, সেইকাৰণে নামচাইৰ পৰা আকৌ ঘূৰি আহিছোঁ এতিয়া পাৰ্চ বনাবলৈ ইয়াত। আৰু এইফালে মোৰ পিছত ধুনীয়া এখন ৰেষ্টুৰেণ্ট আছে, ইয়াত নোসোমাওঁ বাৰু। আমি প্ৰথমতে আমি গৈ লওঁ আমাৰ লক্ষ্যস্থানলৈ, তাৰপিছতে আৰু ক'ত সোমাওঁ দেখাই আছোঁ আৰু লগ পাই থাকিম। এইখন হৈছে অৰুণাচল ইউনিভাৰ্চিটি। এতিয়া আমি আহি ইউনিভাৰ্চিটি পাই গৈছোঁহি। তো ইমান ধুনীয়া ইউনিভাৰ্চিটিখন। অৰুণাচল সোমাই অলপ দূৰ গৈয়ে ৰাস্তাৰ কাষতে আছে ইউনিভাৰ্চিটিখন। তাৰ পৰা অকণমান দূৰ আগুৱাই গৈ আমি আৰু কিবাকিবি নতুন বস্তু পাই আছোঁ। চাওক, এয়া ভিউটো চাওক ন, ইমান ধুনীয়া, সঁচাকৈ অৰুণাচল অপৰূপ। আমি ছেকেণ্ড কেম্প পাই গ'লোহি। চব এজনকে নামিব, তাৰপিছত আমি লাহেকৈ সোমাই যাম আৰু এইখন চাওকচোন এবাৰ এনেকৈ মই দেখাই দিছোঁ ভিউটো। ছেভেন কেম্প। ইয়াতে এণ্ট্ৰি ফিজ দি পেলাই আমি এতিয়া সোমাই যাব লাগিব। একদম মজা, ধুনীয়া হাৱা, বিনা এচি ঠাণ্ডা বতাহ মাৰি আছে ইয়াতে। একদম পুৰা এনজয় কৰিছোঁ। পানীত নামি আহিছোঁ, মজা একদম পানীত। ঘৰটো এইকেইজনী এইফালে গ'ল আৰু পানীত নামি খেলি আছে। এইজনী নিৰ্মালী আহিব এতিয়া, ৰৈ আছে, তাই ভিডিঅ' কল কৰি আহি আছে আৰু
ইয়াতে ইচ্ছা কৰিলে হাতীত উঠি ঘূৰিব পাৰে হাতী ৰৈ আছেহি হাতী আমাৰ কাপোৰখিনি একদম কিনাৰতে আহি গৈছে মাওতো আছে ঘৰচীয়া হাতী হয় তো এইফালে পুৰা ইহঁতে পানীত এনজয় কৰি আছে মই পানীত গা চা নাই ধোৱা কিন্তু অকণমান নামি পেলাই আহিলোঁ আৰু অকণমান সময় ৰম তাৰপিছত লাহে ধীৰে যাম আৰু ইয়াৰ পৰা কৰিছোঁ ভিডিঅ' কৰি আছোঁ ভিডিঅ' গাড়ী চব কিমান একদম লাইন পাতি পাতি বহুত দূৰলৈকে গাড়ী আছে ইফালে ইফালে চবফালে গাড়ী মানে কিমান আহিছে আৰু আজি চানডে বুলি গম পোৱা গৈছে আৰু ইয়াত মেক্সিমাম অসমৰ গাড়ী আহি আছে আৰু এতিয়াও আহি আছে আমিতো ওলাই আহিলোঁ বাৰু 12 বাজি পাৰ হয় আৰু আহি আছে মুক্তি আগতীয়াকৈ আহি পেলাই একদম মুক্তি কেনেকৈ লাগিলে গৰম খাই দেখাইছে গৰমত আমাৰ